নমস্কাৰ, আজি আমি যোৰহাট চহৰৰ পৰা 15 কিলোমিটাৰ পূবে অৱস্থিত শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত প্ৰতিষ্ঠা কৰা ঢেকীয়াখোৱা বৰনামঘৰ দৰ্শন কৰিবলৈ আহিছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে নামঘৰ কেনেকৈ প্ৰতিষ্ঠা হ'ল, ইয়াৰ মহিমা বৈশিষ্ট্যৰ বিষয়ে আমি জনাবলৈ চেষ্টা কৰিম। আহক, আমাৰ লগতে আপোনালোকেও নামঘৰ দৰ্শন কৰি কৃতাৰ্থ হওক। আপুনি আমাৰ এই নামঘৰৰ বাকীৰ বিষয়ে দুআষাৰ ক'ব পাৰিব নেকি? নিয়ম এটা কৰিব পৰা হ'ব, কওকচোন বাৰু। মাধৱদেৱ মহাপুৰুষে যেতিয়া ধৰ্ম প্ৰচাৰ কৰি ফুৰিছিল, হয়, তেতিয়া আহোমৰ ৰাজত্ব চলি আছিল, হয়, আৰু শিৱসাগৰৰ পৰা তেখেত মাজুলীৰ অভিমুখে আহি আছিল, হয়, মাজুলীত মানে শংকৰদেৱে মাধৱদেৱৰ হৈ পালনাম ডাকি আছিল, হয়, আৰু আহি সন্ধ্যা সময়তে আমাৰ ইয়াত জেগাত পালেহি, হয়, আৰু তেতিয়া দুজন বুঢ়া বুঢ়ী আছিল, বুঢ়া বুঢ়ী দুজনে তেখেতক অপায়ন কৰিলে, ঢেকীয়া শাকৰ আঞ্জা খোৱালে, হয়, আৰু ঢেকীয়া শাকৰ আঞ্জা খাই ভাল পালে কাৰণে ঢেকীয়াখোৱা নামঘৰ গাঁওখনৰ নাম, হয়, ঢেকীয়াখোৱা সেইটো কাৰণে আৰম্ভ হ'ল, হয়। তাৰপিছতে তেখেতে মানে গুৰুসেৱা কৰিবৰ কাৰণে এগছ বন্তি জ্বলালে, হয়, আৰু চাৰিফালে চাৰিটা বৰ খুটি মাৰি দিছিলে, হয়, নামদেৱ গুৰু ভকত এনেকৈ, হয়, সেই বন্তিগছ জ্বলাই গঞাসকলক মাতি ৰাতিপুৱা গোটেই কৰ্মখিনি তেখেতে ধৰ্ম প্ৰচাৰ কৰি থকা ধৰ্মৰ দিশখিনি বুজাই দিলে, হয়, গঞা ভকতসকলক, হয়, আৰু ক'লে ইয়াত ভূত ভৱিষ্যত কালে, হয়, যি সেৱা পূজা কৰিব, হয়, তেওঁ মনৰ সদৈৱস্থবিলাক সদায় সিদ্ধি হৈ থাকিব। ঠিক আছে, তেতিয়াহ'লে আমিও ইয়াতে সেৱা অভ্যাস কৰোঁ আৰু আপোনাক অশেষ ধন্যবাদ জনালোঁ কথাকেইটা আমাক জনোৱাৰ বাবে। এতিয়া আমাৰ ইয়াত এতিয়া ভাদ মাহত সেই অনুসৰি, হয়, চাৰিবাৰ নাম ডকা হয়, হয়, পাল নাম বুলি কয়, হয়, আৰু চৌধুৰীয়া বৰসভা হয়, হয়, আহিনত শংকৰদেৱৰ জন্মোৎসৱ হয়, হয়, জেঠত মাধৱদেৱৰ জন্মোৎসৱ, হয় হয় হয়, এইখিনি ইয়াত পৰ্ব, হয়, ঈশ্বৰৰ কিবা চলি আছে, ঠিক আছে, ৰাইজক ঈশ্বৰে ভালে ৰাখক, হয়, ঠিক আছে।